Today we are going to discuss phrasal verb. And now let us first discuss what is a phrasal verb. Hatanate phrasal verb ata keneke banua hoy ami eta verb lo aru usually verb or pichot eta preposition diu aru hetu de dota word ekeloge eta phrasal verb hoi pore tomaloke tinota soa ami prothomote ki loisu eta verb loisu ভার্ব লৈছো আৰু সেই ভার্ববিলাকৰ পিছত আমি একো একোটা প্ৰিপজিচন লগাই দিছোঁ আৰু প্ৰিপজিচনকেইটা লগোৱাৰ লগে লগে এই প্ৰত্যেকটো একো একোটা ফ্ৰেজেল ভার্ব হৈ গৈছে কিন্তু আমি এটা মনত ৰাখিব লাগিব যে এই যিটো ভার্ব এই ভার্বটোৰ অৰ্থৰ লগত ফ্ৰেজেল ভার্বটোৰ একো মিল নাথাকে প্ৰায়ে মিল নাথাকে কেতিয়াবা হয়তো থাকে কিন্তু প্ৰায়ে মিল নাথাকে তোমালোকে এইটো ভুল কৰা তোমালোকে যেতিয়া দেখা যে কেৰি অন তোমালোকে ভাবা যে অ চাগে কিবা এটা বস্তু ডঙা কাৰণ কেৰি মানে কিবা এটা বস্তু দাঙি অনা গতিকে এইটো চাগে তেনেকুৱাই অৰ্থ তোমালোকে এনেকুৱা এটা বাক্য লিখি দিয়া হি কেৰিড অন দ্য বুক কাৰণ তোমালোকে জানা কেৰি মানে যে ডাঙা বা লৈ অহা গতিকে কেৰিড অন দ্য বুক লিখি দিয়া কিন্তু এইটো ভুল এইটো ভুল কাৰণ কেৰি আৰু অন যেতিয়া লগ হৈ পেলাই এটা ফ্ৰেজেল ভার্ব হ'ল সিহঁতৰ অৰ্থটো সলনি হৈ গ'ল এইটোৰ অৰ্থটো হৈছে টু কণ্টিনিউ চামথিং কিবা এটা কাম আগবঢ়াই নিয়া চলাই থকা দ্য ৱৰ্কাৰ্ছ কেৰিড অন their work workers khini hihotor kam solai thakil continue kori thakil thik tene ke give up ami jano je give mane hoise dia tomaloke eta bhul bakyo lekhi ba give to lekhi pelai he gave me up the book কাৰণ মনত লগে লগে এটা খেয়াল আহে যে গিফ্ট গিফ্ট মানেতো দিয়া গতিকে সি মোক কিতাপখন দিছিল এই বাক্যটো ভুল যদিও গিফ্ট মানে দিয়া কিন্তু এটা ফ্ৰেজেল ভার্ব হৈ যোৱাৰ লগে লগে তাৰ অৰ্থটো বেলেগ হৈ যায় ইয়াতে গিভ আপ মানে কিবা এটা বস্তু ত্যাগ কৰা কিবা এটা বস্তু কৰিবলৈ এৰি দিয়া টু ডিছকণ্টিনিউ চামথিং দেট ইউ হেভ বিন ডুইং ফৰ এ ভেৰি লং টাইম এই বাক্যটো হ'ব I have given up my bad habits. মই মোৰ বেয়া অভ্যাসবোৰ পৰিত্যাগ কৰিছো bring up এতিয়া bring মানে হৈছে bring মানে আনাই হয় এতিয়া তোমালোকে ব্ৰিং আপটো দেখি পেলাই তেনেকুৱা কিবা এটা বাক্য লিখি দিব পাৰা ফাদাৰ ব্ৰিং আপ চাম মেংগোজ ফাদাৰ ব্ৰিংটো আমি ব্ৰট বা কিবা এটা টেন্সৰ ৰূপত লিখিব লাগিব নহ'লে বাক্যৰ অৰ্থত নিমিলিব ব্ৰট আপ চাম মেংগোজ তোমালোকৰ মনত এই বাক্যটো শুদ্ধ যেনে লাগিব কাৰণ ব্ৰিং মানে যে অনা গতিকে দেউতাই মোৰ কাৰণে আম আনিছিল বুলি ভাবিবা তোমালোকে নহয় এই বাক্যটো ভুল ফ্ৰেজেল ভার্ব হৈ যোৱাৰ লগে লগে যেতিয়া ব্ৰিঙৰ পিছত এটা আমি প্ৰিপজিচন লগালোঁ যেতিয়া সেইটো এটা ফ্ৰেজেল ভার্ব হৈ গ'ল তেতিয়া তাৰ অৰ্থটো সলনি হৈ গ'ল ইয়াতে ব্ৰিং আপ মানে হৈছে ডাঙৰ দীঘল কৰা কোনোবাই তুলি তালি ডাঙৰ দীঘল কৰা যত্ন লৈ ডাঙৰ দীঘল কৰা গতিকে আমি লিখিম হি ৱাজ এটা পেছিভ ভাইচ ভাৰ্বৰ বাক্য লিখিম আমি হি ৱাজ ব্ৰিংটো গৈ পেলাই কি হ'ব ব্ৰট হ'ব পেছিভ ভাৰ্বৰ চেণ্টেন্সে এইটো ব্ৰট আপ বাই হিজ গ্ৰেণ্ড পেৰেণ্টছ তাক ককাক আইতাকে ডাঙৰ দীঘল কৰিছিল এতিয়া তোমালোকে দেখিছা যে ইয়াতে যদিও কেৰি অন আছে মই কিন্তু কেৰিড অন লিখিছোঁ তাৰমানে মই টেন্সটো সলাব পাৰোঁ বাক্যত ইয়াতে গিভ আপ আছে মই কিন্তু গিভেন আপ লিখিছোঁ হেভ গিভেন আপ লিখিছোঁ তাৰমানে মই টেন্সটো সলাই দিছোঁ
टेन्स टू हलवाटो जदिओ नियम नहय किन्तु वाक्यर अर्थत मिलिबर कारणे आमी साधारणते इयारे टेन्स टू इयाते वाक्यत बदलाबय लागिब हलनि करिबय लागिब आमी इयाते जेनेके आसे केरी अन गिव आप ब्रिंग आप तेनेके एक्जेक्टली वाक्यत बहाय दिले वाक्यर अर्थतु निमिलिब गतिके तोमालोके एइखिनि कथा मन करिबा আৰু বহুত ফ্ৰেজেল ভাৰ্ব আছে যিবিলাক আমি ক্লাছত আলোচনা কৰিম আৰু লিখিমো মাত্ৰ তোমালোকে ফ্ৰেজেল ভাৰ্বনো কি আমি তাক কেনেকৈ ব্যৱহাৰ কৰোঁ আৰু তাৰ অৰ্থ যে ফ্ৰেজেল ভাৰ্বত যে ভাৱটোৰ অৰ্থটোৰে ফ্ৰেজেল ভাৱটোৰ অৰ্থ নহয় এইখিনি কথা বুজি পালেই হ'ল।